প্ৰত্যেকটো কথাতে ধেমালি কৰিব পৰা, প্ৰত্যেকটো গাঁৱৰ প্ৰতি এটা সুকীয়া ৰং আনিব পৰা সেইগৰাকী মহান ব্যক্তিৰে মোৰ বাৰে বাৰে মনত পৰিছে। তেখেতৰ এখন সুখ্যাত উপন্যাস নৈ বৈ যায় যেতিয়া আমি পঢ়োঁ, মোৰ মাজে মাজে বিশেষকৈ ইয়াৰ নায়িকা হোৱা গীত, মইতো ছাৰক বহুতো কৈছোঁ, এয়া আপোনাৰ নিজৰ ব্যক্তিগত জীৱনৰ অভিজ্ঞতা, এই হোৱা গীত চন্দ্ৰপ্ৰভা সেইগৰাকী মহান ব্যক্তিৰ যি ধেমালি কৰাৰ ক্ষমতা, সহজ কথা তাৰ আওপকীয়াকৈ ৰং সৃষ্টি কৰাৰ ক্ষমতা, সেই বিষয়ে অসমৰ সকলো মানুহে জানে যিসকলে তেখেতৰ সান্নিধ্যলৈ আহিছে। সাহিত্য সভাৰ সভাপতি হিচাপেও তেখেতে সাহিত্য সভাৰ ভিতৰ চৰা অসংখ্য ব্যস্ততাপূৰ্ণ কাম কাজৰ মাজতো এনেকৈ ৰসৰ সৃষ্টি কৰিছিল, সেই কথা ভুবিলে আমি সাধু কথাৰ নিচিনাকৈ শুনো। কোনোবা এবাৰ সাহিত্য সভাৰ লেখক শিবিৰত বাহিৰৰ পৰা মানুহে শুনিছে যে যিজনীত যেন ছাল উৰি যাব, ইমান হাঁহি ধেমালি হৈছে, জুমে জুমে মানুহবোৰে চাবলৈ হৈছে তাত কি হৈছে, তাত কি হৈছিলে ভিতৰত মই কিন্তু দেখা নাই, মই নগাথাকে ছাৰৰ জীৱন্ত বৰ্ণনাটো শুনিছোঁ, পিছত লীলা গগৈ ছাৰে এটা চমক মোক দেখুৱাইছিল তাত কি হৈছিল। আব্দুল মালিক ছাৰে ৰামচন্দ্ৰ হৈ, তেখেত চাপৰ মানুহ আছিল, চুটি চাপৰ অকণমান, আব্দুল মালিক ছাৰে ৰামচন্দ্ৰ হৈ এখন চকীৰ ওপৰত উঠি এনেকৈ আশীৰ্বাদ দি আছে আৰু ওচৰত লীলা গগৈ ছাৰে হনুমান ঠাই হাঁহ কৰিছে। গোটেই দৃশ্যটোৰ মানুহে ইমানেই ৰস পাইছিল, যেতিয়া আমি বিভাগীয় প্ৰধানৰ কথাত বহি সেইবোৰ আলোচনা কৰোঁতে বাৰে বাৰে আমি কৈছোঁ ছাৰ আমাকো দেখুৱাওক, আমাকো দেখুৱাওক, ছাৰে কৈছে কিয় দেখুৱাওক, এইটো এতিয়া নোৱাৰি, কথা পাতি আছোঁ কৈছে, হঠাৎ এক মুহূৰ্তত ছাৰে হনুমানৰ নিচিনাকৈ মুখত মুখে পাই দিলে, সেই দৃশ্যটো মই নাপাহৰোঁ, নাপাহৰা এটা মনত সোঁৱৰণি নজহা নৱমা। এইগৰাকী মানুহ আছিলে সঁচাকৈ এজন কৰ্মবীৰ, মনৰ ফালৰ পৰা উদাৰ, আমাৰ চুবুৰীটোক একতাৰ দোলেৰে বান্ধি থোৱা, আমাৰ চুবুৰীটোৱে একতাৰ দোলেৰে বান্ধি সদায় উৰুকাৰ দিনা ভোজ খাইছিলে, কিন্তু যিবাৰ গগৈ ছাৰৰ মৃত্যু ঘটিলে তাৰ পিছৰ পৰা কোনোৱে একেলগ হ'বলৈ নোৱাৰে, কাৰো সেইটো কম নাযায়, য'ত গগৈ ছাৰ নাই তাত কেনেকৈ উৰুকাৰ ভোজ খাম, সেইটো তেতিয়াৰ পৰা বন্ধ হৈ গ'ল। যি নহওক, কৰ্মব্যস্ততাৰ কাৰণেই, সাহিত্য সভাৰ ধন ৰাহি কৰিবৰ কাৰণেই, নিস্বাৰ্থভাৱে দেশৰ কাম, সমাজৰ কাম কৰিবৰ কাৰণে গগৈ ছাৰে দিনৰ বাছত আৰু ৰাতিৰ বাছত গুৱাহাটীৰ পৰা সঘনাই আহ যোৱা কৰিছিল। ছাৰো এতিয়াৰ সভাপতিৰ নিচিনা গাড়ী নাছিলে, নাছিলে কোনো সাহিত্য সভাৰ পৰা পোৱা ভ্ৰমণ বাহনৰ অনুদান, যদিও আছিলে বাছ ভাড়াটো আছিলে, প্ৰচণ্ড গৰমত হোটেলত ৰাতি থাকি তেখেতে সাহিত্য সভাৰ কাম কৰিছিল। অত্যাধিক পৰিশ্ৰমৰ কাৰণে কোনোবা এটা মাহত, জুন মাহে সম্ভৱ আছিলে, অত্যন্ত গৰম আছিলে সেইদিনা, ছাৰৰ অত্যাধিক পৰিশ্ৰমৰ কাৰণে হঠাৎ তেখেতে পৰলোকপ্ৰাপ্তি ঘটিছিল, সেইটো এটা আমাৰ সঁচাকৈ অকলীয়া ক্ষতি। এই ক্ষতিটো আমি আৰু পূৰাব নোৱাৰিলোঁ, আমি দ্বিতীয়জন গগৈ ছাৰ আমাৰ মাজত নাপালোঁ। আজি মই আপোনাৰ সবৰ লগতে থিয় হৈ আমাৰ সকলোৰে শ্ৰদ্ধাৰ অসমীয়া জাতিৰ লোক সংস্কৃতিৰ পিতৃস্বৰূপ পদ্মদৰ্শক লীলা গগৈ ছাৰক স্মৰণ কৰিছোঁ, তেখেতৰ স্মৃতিত শ্ৰদ্ধা তৰ্পণ কৰিছোঁ। গগৈ ছাৰৰ বিষয়ে আপোনালোকে জানে যদিও অকণমান কেইটামান বাক্য নক'লেও মোক অসম্পূৰ্ণ হ'ব। অসমৰ লোক সংস্কৃতিৰ এগৰাকী সুদক্ষ গৱেষক লীলা গগৈয়ে লোক সংস্কৃতিৰ বিষয়ক, টাই সংস্কৃতিৰ ৰূপৰেখা, অসমীয়া সংস্কৃতি, বিহুগীত আৰু গণঘোষা, বিহু বিনন্দীয়া ইত্যাদি পুথি লেখাৰ বাহিৰেও সোণালী নামেৰে এখন গীতৰ পুথি আছে। এই সোণালীৰ গীতবিলাক ৰাইজে বিশেষ নাজানে, কিন্তু আকাশবাণীৰ যোগেদি কেইটামান বৰ জনপ্ৰিয় গীত আছিলে, খগেন মহন্তে গোৱা এটি বিখ্যাত গীত আছিলে, একেটি ঠাৰিতে দুটি ভূমি তুমি মই, তুমি থাকা পাহাৰতে ভৈয়ামতে মই, আৰু এটি গীত কোনোবা দুজন গায়কে গাইছিলে, এটি দুটি কথা পাতো চাপি আহা দাৱনী, তোমাৰ মুখৰ কেঁচা ঘামে পথাৰ কৰে লাৱনী, আৰু মনত পৰিছে এটা বৰ সুন্দৰ কৰুণ গীত, এটা নিবিড় ৰাতিৰ আন্ধাৰে আৱৰা এই এটি কৰুণীৰ দুটি সৰু পক্ষী, এনেকে চকুত অশ্ৰুণীৰ বৰ সুন্দৰ এহাল পক্ষী একেলগে থাকোঁতে বিয়াটোৰ কাৰে এটাক মাৰিলে সিটো সৰু কৰিলে কৰুণ গীত, এজন সুদক্ষ গীত
সাহিত্যিকার এগারী কবি লোকসংস্কৃতি গবেষক এই লীলা গগৈ যখন অতি জনপ্রিয় উপন্যাস নয় হয়ে যায় আমার সরকালতে পাহরিলো হাইস্কুলতে পড়ছিলেন পদগত করেছিল সরকালতে আমার প্রতিনিধি ধারাবাহিকভাবে প্রকাশ পাইছিল একটা খণ্ড পড়ার পিছন দ্বিতীয় খণ্ডটি আমি অপেক্ষা করে আছো কেতিয়া পিছর খণ্ডটি পাম কিন্তু আমার আমার প্রতিনিধিখন ভূপেন হাজরিকার সম্পাদনার বন্ধ হয়ে গেল উপন্যাসখনো সীমানাতে রয়ে গেল আমি সাপ্তাহে আসিল কিন্তু পিছত সেইখান প্রকাশ হল এই নৈ বই যাইখন আরামতে মানে আপনার কিছু কথা পাতিম মই বিশেষ দীঘলীয়া নকরো মূল কথাখিনি আপনার কম যাতে আপনার আটাই নৈ বই যে উপন্যাসখন এবার হাতে পড়ে যিসকলে পড়া নাই এখন অতি সুৱদী উপন্যাস সোৱাদ লগা উপন্যাস এইখন উপন্যাস আসলে উপন্যাস হল অসমীয়া লোকজীবনের এখন ইতিহাস এটি বুরঞ্জী এখন দলিল অসমীয়া সংস্কৃতি জানিবলৈ খুঁজিলে লীলা গগৈর নৈ বই যাইখন পঢ়িলে আমি বহুত কথা জানিব পাৰিম মই এই বিষয়টো সোমাইছো গোটেইখিনি মই নপঢ়ো মাজে মাজে মই আলোচনা কৰি যাম অসমীয়া সাহিত্যত বহুতো দিশ আছে গল্প কবিতা উপন্যাস ইত্যাদি তার ভিতর উপন্যাসখন অন্যতম জনপ্রিয় শাখা উপন্যাস একোখনে মানুষের জীবনের সকল সংঘাত সমস্যা আশা নিরাশা আবেগ অনুভূতি ধরে রাখবেন সেয়ে যদি আমি কোনোবা দেশের কোনোবা জাতির সাংস্কৃতিক জীবনের বিষয়ে জানিলে বিচার উপন্যাস পঠন হল সবাতোকৈ উপযোগী কারণ মানুষের জীবনধারা সদায় লোকসংস্কৃতি সোমাই থাকে উপন্যাসে তারে অনুসরণ সংস্কৃতিবিদ লীলা গগৈ কৈছিলে সংস্কৃতি হল এটা জাতির জাতীয় জীবনের বৌদ্ধিক নৈর গতিয়ে সংস্কৃতির গতি নৈয়ে যেনেকৈ নিরবচ্ছিন্ন গতিরে চিরদিন বই থাকে সংস্কৃতিও তেনেকৈ ধারাবাহিক গতিরে চলি থাকে নৈয়ে গড়াক সহায় বরুকা পাতে সেইদরে সময়ের সোঁতত লাগি সংস্কৃতির সম্পদ এরা পড়ে নতুনের যুগ হয় কেতিয়া কিবা কারণত নতুন আর পুরনি সংস্কৃতি দুর্জাত করে তেতিয়া যদি নতুন সোঁতা কোবাল হয় পুরনি সোঁতা তরাং করবলে আরম্ভ করে কিন্তু সংস্কৃতির গতি বই থাকে নিরবচ্ছিন্নভাবে অতি সত্য কথা অসমীয়া সংস্কৃতি এখন নদীর দরে বই আছে তাত এফালে যদি বালিশর পরিছে কিছু রীতি নীতি আমি এৰি দিছো আনফালে আকৌ নতুনকৈ এফালে গড়া খুন্দিছে আমি কিছুমান এৰি দিছোঁ নতুনকৈ বালিচ কৰি দিছে তাত চাপৰিত গছ বন গজিছে নতুন ৰীতি নীতি আমি আদৰি লৈছোঁ এয়ে হৈছে সংস্কৃতি সংস্কৃতিৰ কেইটামান লক্ষণ দিছোঁ সেইখিনি ইয়াত নকওঁ মাথোন সংস্কৃতিত আমি তিনিটা দিশত চাব পাৰোঁ অভিজাত সংস্কৃতি লোক সংস্কৃতি আৰু জনজাতীয় সংস্কৃতি ইয়াৰে লোক সংস্কৃতিটো হ'ল লোক জীৱন যাত্ৰাৰ জৈৱিক মানসিক আচৰণৰ বাস্তৱ অভিব্যক্তি ইয়াৰ পৰিসৰ বিষাদ আৰু অসীম মানৱ জীৱনৰ আদিৰ পৰা অন্তলৈকে বিস্তাৰিত লোক সংস্কৃতিৰ আমি বয়স ক'ব নোৱাৰোঁ মানুহ থকাৰ পৰাই লোক সংস্কৃতি আছে কিন্তু ইয়াৰ মাজত কি কি সোমায় ইয়াৰ মাজত সোমাব লোকগীত প্ৰবচন ফকৰা যোজনা সাধুকথা লোকভাষা গালি খপনি মন্ত্ৰ জতুৱা বাক্য বিশ্বাস লোকাচাৰ লোক ঔষধ উৎসৱ খেল ধেমালি শিল্প স্থাপত্য অলংকাৰ সাজপাৰ খাদ্যাভাস সকলোখিনিয়ে লোক সংস্কৃতিৰ ঠাই ভাগকেইটা হ'ল মৌখিক সাহিত্য বা বাচি কলা আমি যে কথা কওঁ সেইটো আমাৰ এটা সংস্কৃতি ইয়াৰ ভিতৰত লোকগীত লোককথা লোকোক্তি মন্ত্ৰ সাহিত্য লোকোক্তি মানে ফকৰা যোজনা প্ৰবাদ ইত্যাদি লোককথা আমাৰ কথা কোৱা ভাষা উজনিৰ মানুহে এক ধৰণৰ কওঁ নামনিৰ এক ধৰণৰ কওঁ নামনিটো আকৌ বহুত ধৰণৰ আছে উজনিটো অঞ্চলভেদে বেলেগ মধ্য অসমটো বেলেগ এইবোৰ হ'ল লোককথা ভৌতিক সংস্কৃতি মানে হ'ল লোককলা লোকশিল্প লোক স্থাপত্য লোক আভৰণ লোক খাদ্যভাস কৈ যাওঁতে কথাখিনি আপোনালোকে বুজিয়ে পাব সামাজিক লোকাচাৰটো খেল ধেমালি উৎসৱ অৱসৰ বিনোদন লোকবিশ্বাস ইত্যাদি আছে লোক পৰিৱেশ্য কলা আমাৰ কয়া জীৱনৰ সাধাৰণ মানুহৰ জীৱনত প্ৰচলিত হৈ থকা নাট গীত বাদ্য ইত্যাদিবিলাকৰ কথা ইয়াত সোমাব উপন্যাসসমূহে বা সকলো সাহিত্যই এইবিলাক ধৰি ৰাখে সাহিত্য আটাইবোৰ দিশতে লোক সংস্কৃতিৰ প্ৰতিফলন থাকি আমি মাথোন বিচাৰি উলিয়াবলৈ মন নকৰোঁ কবিতাটো থাকে আধুনিক কবি কবিতাটো আছে নিৰ্মণি ফুকন অজিত বৰুৱা জীৱানানন্দ দাস ইত্যাদিৰ কবিতাৰ মাজত লোক সংস্কৃতি এনেকৈ সোমাই আছে ই কেতিয়াবা অনুবাদ কৰিবলৈ কঠিন হৈ পৰে
যেনে জীৱনানন্দৰ কবিতাৰ মাজত যিবোৰ বংগদেশৰ লোক সংস্কৃতিৰ সমল সোমাই আছে, সেই সমলবিলাক আমি যদি সেই ফুলটো সেই চৰাইটো আমি চিনি নাপাওঁ তেতিয়াহ'লে আমি অনুবাদ কৰিব নোৱাৰোঁ, আমি অনুমানলে কৰিবলগীয়া হয়। তেনেকৈ সেই সম্পৰ্কে বেছিকৈ নকওঁ, মই কওঁ বুলি ভাবিছোঁ। অসমীয়া উপন্যাস সাহিত্যত লোক সংস্কৃতিৰ নানা উপন্যাসত ব্যক্ত হৈ আছে। ৰজনীকান্ত বৰদলৈ আমাৰ উপন্যাস সম্ৰাট। ৰজনীকান্ত বৰদলৈৰ আগতেই সাহিত্যৰথী বেজবৰুৱা আৰু গোহাঁই বৰুৱাই উপন্যাস ৰচনা কৰিছিল পদুম কুঁৱৰী ভানুমতী লাহৰীৰ মাজত। অসমীয়া সম্ভ্ৰান্ত মানুহৰ জীৱনধাৰাৰ চিত্ৰ, থকা পিন্ধা খোৱা লোক উৎসৱ ইত্যাদিৰ বৰ্ণনা আছে। আৰু ৰজনীকান্ত বৰদলৈ উপন্যাসত দুখীয়া শ্ৰেণীৰ, গঞা শ্ৰেণীৰ গোটেই জীৱন ধাৰণ, তেওঁলোকে কেনেকৈ থাকে, কি খায়, কি পিন্ধে ইত্যাদি কাহিনী ভাগে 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 সোমাইছে। সেইবিলাকে অসমীয়া সংস্কৃতিটো ধৰি ৰাখিছে। ৰঙালীয়াৰ মনুমতীত ৰংঘৰ, ৰঙালী বিহু, বৰপেটাৰ ফাকুৱা উৎসৱৰ বৰ্ণনা মন পৰসা, ৰংদৈ লিপিৰ মাজেদি প্ৰাচীন অসমৰ লোকজীৱনত পৰা তান্ত্ৰিকতাৰ প্ৰভাৱ আৰু নৱবৈষ্ণৱ ধৰ্মৰ প্ৰভাৱৰ বিষয়ে ঔপন্যাসিকে কাহিনীৰ মাজতো প্ৰকাশ কৰিছে। পিছৰ কালৰ উপন্যাসৰ মাজত বীণা বৰুৱাৰ জীৱনৰ মাজত, সৈয়দ আব্দুল মালিকৰ সূৰ্যমুখীৰ স্বপ্নৰ মাজত লোক সংস্কৃতিৰ প্ৰকাশ বিশেষভাৱে চকু পৰে। মালিকৰ অন্যান্য কেইখনমান উপন্যাস বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ফুল কোঁৱৰ আৰু কাঠৰ বক্তিবোৰা আই আৰু দুই এখন উপন্যাস, দেৱেন্দ্ৰনাথ আচাৰ্য কালগুৰু ৰংগং টেৰাঙৰ ৰংমিলীয়া হাঁহি, লক্ষ্মীনন্দন বৰাৰ কিছুমান উপন্যাসতো লোক সংস্কৃতিৰ নানা দিশ বিচাৰি পোৱা যায়। জীৱনৰ মাজত উপন্যাসখনক আমি মহাকাব্য উপন্যাস বুলি কওঁ। ইয়াত কাহিনীৰ সুদীৰ্ঘ দেহিবাণীৰ মাজত অসমীয়া সমাজৰ জন্ম মৃত্যু বিবাহৰ আলমত সংস্কৃতিৰ প্ৰতিটো দিশেই বৈ লোৱা হৈছে। অথচ কাহিনীয়ে ক'তো হেৰুৱা নাই কৌতুহলৰ পুত্ৰ। মালিকৰ সূৰ্যমুখীৰ স্বপ্নৰ মূল কাহিনী যদিও প্ৰণয়ৰ আলমত আগবাঢ়িছে, তাৰ পটভূমি এখন নৈপৰীয়া অসমীয়া মুছলমান মানুহৰ গাঁও আৰু এই গাঁও হৈ পৰিছে প্ৰধান আকৰ্ষণ। ইয়াত অসমীয়া জনসমাজত বৰ্তি থকা সম্প্ৰীতিৰ ছবি এখন বিচাৰি পাব পাৰি। এইখন উপন্যাসে অসমীয়া জীৱনৰ লোকাচাৰ, ৰীতি নীতি, উৎসৱ অনুষ্ঠান, লোকাভাস, খাদ্যাভাস আদি সংৰক্ষণ কৰি দিছে। লোকভাষা, খাদ্যাভাস আদিয়ে সংৰক্ষণ কৰিছে। গ্ৰাম্য সংস্কৃতি আৰু নগৰীয়া সংস্কৃতিৰ মাজত থকা মোক অনুগ্ৰহ কৰি গিলাচ এটা দিব নেকি, অকণমান পানীখন বাজি দিয়ে, মই বতৰগত অসুবিধা পাওঁ, পিছত দিব হ'ব। গ্ৰাম্য সংস্কৃতি আৰু নগৰীয়া সংস্কৃতিৰ মাজত থকা সূক্ষ্ম বিভাজনসমূহৰ বিষয়ে এই উপন্যাসসমূহ পাঠ্য কৰিলে বুজি পোৱা যায়। উপন্যাসৰ আলমত লোক সংস্কৃতি অধ্যয়ন কৰিব পাৰি সেই কথা মই আগতে কৈছোঁ। এই প্ৰসংগতে পুৰণি অসমীয়া সমাজৰ সংস্কৃতি অনুধাৱন কৰিবলৈ কেশৱানন্দ দেৱগোস্বামীৰ এৰি অহা গাঁওখন মই আপোনালোকক পঢ়িবলৈ অনুৰোধ কৰিলোঁ। এৰি অহা গাঁওখন নামৰ উপন্যাসে অতি সূক্ষ্মতম ৰূপত আমাৰ মাত কথা, ফকৰা যোজনা, গীত নাট, ভাওনা সবাহ, কেঁচুৱা জন্ম, মৃত্যুৰ আচৰণ আটাইখিনিয়ে সংৰক্ষণ কৰি থৈছে। গতিকে উপন্যাসে ৰাখে, সংস্কৃতিটো সংৰক্ষণ কৰি ৰাখে। মালিকৰ উপন্যাসত ধনশীৰ বাণী জুৰুলা কৰা নৈপৰীয়া মানুহ, তেনেকৈ মানিক বন্দ্যোপাধ্যায় বাংলা উপন্যাস পদ্মানদীৰ মাজিত পদ্মা নদীৰ বানে অনা আতংক, শিৱশংকৰ পিল্লাইৰ চেমিনত কেৰেলাৰ সাগৰপৰীয়া মানুহৰ জীৱনত সমুদ্ৰৰ প্ৰভাৱ আৰু আতংক, এই সকলোবোৰৰ পূৰ্বত যেন কিবা এটা মিল আছে। সেই মিল হ'ল দৰিদ্ৰ মানুহৰ জীৱন যাপনৰ সমস্যা সকলো ঠাইতে একে হ'ব পাৰে, পৰিৱেশ আৰু পৰিস্থিতি বেলেগ, কিন্তু শেষতহে একে চিৰন্তন সমস্যা, জীয়াই থকাৰ হেঁপাহ আৰু তালৈ আহি পৰা প্ৰত্যাহ্বান। সাহিত্যৰ বিশ্বমানৱৰ কথা এনেকৈ কয়, সকলো মানুহ মূলতে এক, এই মহাসত্য বুজিবৰ বাবে সৃষ্টিশীল সাহিত্যে যিমান সহায় কৰে থিয়ৰী বা তত্ত্ব কথাই সিমান সহায় নকৰে। কাৰণ সাহিত্য বিশেষ উপন্যাসৰ সংস্কৃতিৰ সঠিক সংৰক্ষক, সেয়েহে কোনো দেশ বা জাতিৰ সাংস্কৃতিক জীৱনৰ উমান পাবৰ বাবে সেই দেশ বা জাতিৰ উপন্যাস আদি অধ্যয়ন কৰাটো সবাতোকৈ সহজ কৰ। অসমীয়া সংস্কৃতিৰ পৰিৱৰ্তিত ৰূপটোৰ উমান পাবৰ বাবে লীলা গগৈ নৈ বৈ যায় এখন সঠিক সাংস্কৃতিক দলিল। এইখন এখন পৰিৱেশ প্ৰধান উপন্যাস। এই উপন্যাসে লোকজীৱনৰ পৰিৱৰ্তিত ছবি ধৰি ৰাখিছে। অসংখ্য সৰু বৰ চৰিত্ৰৰ সমাৱেশত আৰু এই দীঘলীয়া কাহিনীৰ গঠনৰ মাজত
যেন সংরক্ষিত করে দিয়েছে। যদিও গগৈশ্বরে অসমীয়া সংস্কৃতির বিষয়ে বিবিধ পুঁথি লিখিছে, তাই সংস্কৃতির রূপরেখাত মেদমরা জ্ঞান থাকে গেছে, কিন্তু আটাইতকৈ উপাদায়কভাবে মানুষের মনত রয়ে যাওয়াভাবে অসমীয়া সংস্কৃতি তথা তাই সংস্কৃতির বিষয়ে নয় বই যায় ভিতর সচেতনভাবে তখেতে থাকে গেছে। এইখন উপন্যাস রচনা করার মূল কারণও নিজের এড়ি অহা গাঁও, এড়ি অহা সমাজ আর এড়ি অহা সংস্কৃতি ধরে রাখা। এইখন উপন্যাসের আমি সাম্প্রতিক কালত অতি বিখ্যাত হয়ে পড়া ডক্টর নগেন শইকীয়ার অসমীয়া মানুষের ইতিহাসের তুলনা করব পাব। অসমীয়া মানুষের ইতিহাস একটা অমূল্য কর্ম, সাহিত্যকর্ম হয়েছে, যত অসমের সাহিত্য, সংস্কৃতি, কলা, রীতি নীতি, ধর্মীয় জীবন, লোকাচার, খাদ্যাভাস আটাইবোৰ সোমাই আছে। শইকীয়া ছাৰৰ তত্ত্বগধুৰ সেইখন পুথি পঢ়াৰ দৰে লীলা গগৈ নৈ বৈ যাইখন পঢ়িলে সুখ পাঠ্যতাৰ মাজতে আমি এইখিনি কথা প্ৰমাণ পাব পাৰোঁ। মই এতিয়া মূল বিষয়লৈ আহিছোঁ। নৈ বৈ যায়, নদীৰ দৰে বৈ যায় সময়। সময় নদীৰ তীৰত বহি মানুহে সোঁৱৰণ কৰে পাৰ হৈ যোৱা নানাবোৰ দিনৰ কথা। তেনে কৰণৰ আলমতে গঢ়লৈ উঠিছে নৈ বৈ যাৰ কাহিনীভাগ। এইখন উপন্যাসত বিচাৰি পোৱা যায় অসমীয়া সময়ৰ সমাজত পাৰ হৈ যোৱা নিখুঁত ছবি। চৰিত্ৰ ইয়াত গৌণ হৈ পৰিছে মনোমোহা পৰিৱেশ চিত্ৰণৰ আঁৰত, অথচ চৰিত্ৰ কেতিয়াও সজীৱৰ সুন্দৰ। কাহিনীৰ প্ৰথমৰ ফালে এটি প্ৰেমৰ কাহিনীৰ সংঘাত আৰু সংকোচ ভৰা অগ্ৰগতি দেখা যায়। চহকীৰ ঘৰৰ ল'ৰা ভগী আৰু চালচিগা দুখীয়াৰ ঘৰ জীয়াৰী পোৱাগীৰ নীৰৱ প্ৰণয়ৰ কাহিনী গতি নানা আলোড়নৰে প্ৰবাহিত হৈছে। নদীৰ ঘাটত দেখা টেপৰ টেঙাৰ বৰণৰ ভোমৰা কলীয়া চুলিৰ ৰূপহী পোৱাগীয়ে ভগীৰ দিয়া গাড়ী নিলে, উমানে উমানে প্ৰীতিৰ দিয়া নিয়া চলিব ধৰিলে, পানীঘাটৰ প্ৰীতিৰ দাঁত বাত লগোৱা কথা গৈ কাণত পৰাত ভগীৰ ঘৰে ঘৰ আহি চিন্তা নকৰিলে, কাৰণ মাজু পানীয়াৰ ঘৰৰ ছোৱালী ৰূপৱতী গুণৱতী হ'লেও বৰৈ ফুকনৰ ঘৰলৈ আনিব নোৱাৰি সমাজৰ বাধা, সম্ভ্ৰমৰ বাধা। সপোনৰ ৰাগীত মাকে ভগিলে আঙুঠি পিন্ধালে ভাল ঘৰৰ ছোৱালী নানকি, দূৰে দূৰে মন দিয়ে সপোনৰ ৰাগীত মজলীয়া হৈ থকা পোৱালীৰ দিয়া এই বাতৰিত ভাগি পৰিল, একেচাকে ভগিয়ে গৈছে এই বাধা নামানিলে। ঘটনাক্ৰমে নানকীৰ লগত হ'ব লগা বিয়াখন পিছলৈ যোৱা এই সুযোগতে ৰাতি বিহুৰ কুশল মাখলৰ মাজত ভগীয়ে পোৱালী পলুৱাই চপাই আনিলে নিজৰ জীৱনলৈ। ভগী সোৱাগীৰ মিলনৰ পিছৰ পৰা কাহিনীৰ গুৰুত্ব কমি আহিছে, বিভিন্ন ঘটনা আৰু কাৰ্য উপলক্ষ্য কৰি কাহিনীৰ মাজত জিলিকি উঠিছে সমাজ আৰু পৰিৱেশৰ কিছুমান ৰীতি নীতি আৰু টুকুৰা চিত্ৰ। ভগীৰ সংসাৰ দিনে দিনে বাঢ়ি আহিছে, লগে লগে কাহিনীত প্ৰতিভাত হৈছে পৰিৱৰ্তিত সমাজৰ ৰংগী। সোৱাগী পলুৱাই আনি সুখৰ সংসাৰ পতাৰ পিছতো মাকে আঙুঠি পিন্ধাই কথা দি থোৱা নাদুটো বিয়া কৰাবলৈ ভগী বাধ্য হ'ল। দুই সতিনীৰ মনোমালিন্যৰ মাজত সংসাৰ পাতি ভগী এদিন বৰ্ষীয়া হ'ল। মাকৰ একেটি পৌ আদৰৰ ভগী ঘৰ ধৰিব পৰা পূৰ গৃহস্থত পৰিণত হ'ল, সন্তানৰ জন্ম হ'ল। সেই সন্তানৰ থিতাপি লাগি ভগী সোৱাগীৰ চকুৰ আগতে গাঁৱলীয়া জীৱনৰ সোণসেৰীয়া ৰংৰূপ প্ৰাণহীন কঠিনতাই গ্ৰাস কৰিলে। জীৱনৰ ভাটিবেলা তাকেই সোঁৱৰি চাইছে ভগী আৰু সোৱাগী। নৈ বৈ আছে, এফালে বাহিৰৰ কৰি আনফালে কৰা সহাইছে এই জীৱন, এই সংস্কৃতি পৰিৱৰ্তিত ৰূপ। ইয়াক বাধা দিব নোৱাৰি তথাপিও অতীতৰ দিনবোৰ সদায় যেন ভাল, সদায় যেন সুখৰ, এনেদিভাৱে বুকুত খুন্দিয়াই থকাটো মানুহৰ জীৱনৰ ৰীতি। এই উপন্যাসটো তেনে কিছুমান ছবিকে ঠোক খুৱাই থোৱা হৈছে। উপন্যাসিক গগৈয়ে উপন্যাসীৰ মাজতে কিছু দুখেৰে কিছু আক্ষেপেৰে উভতি চাইছে এৰি অহা দিনবোৰলৈ। উপন্যাসৰ নাম, গোটেইখন উপন্যাস ফ্লেচবেক পদ্ধতিত লিখা হৈছে। এখন বিহুতলীত ভগী আৰু সোৱাগী সমাদৃত কৰা হৈছে, তেতিয়া নায়ক নায়িকাই উভতি চাই সেই যিখিনি কথা মনলৈ আহিছে তাৰে কাহিনী আগবাঢ়িছে। ইয়াত অসমীয়া লোক সংস্কৃতি কেইটামান দিশত মই বিচাৰি উলিয়াইছোঁ, তাতে চমু চমুকৈ কৈ গৈছোঁ। লোক সংস্কৃতিৰ অংগ কি কি ইয়াত আছে? লোক উৎসৱৰ ছবি ইয়াত আছে, লোক সংস্কৃতিৰ প্ৰধান অংগ। পুৰণি অসমৰ বিহু উৎসৱৰ কথা নানাজনে নানা ঠাইত লিপিবদ্ধ কৰি থৈছে, তাৰ ভিতৰত জাকত জিলিকা ৰজনীকান্ত বৰদলৈ উপন্যাসত থকা ৰংঘৰৰ ৰঙালী বিহুৰ ৰং ধেমালি মনোমেহা ৰূপ, কেনেকৈ ফেন মেলাইছিল
বনোৱাৰ লগত কেনেকৈ যুঁজে, কেনেকৈ হাতী দৌৰ হয়, কেনেকৈ ঘোঁৰা চোৱাৰীয়ে খেল দেখুৱায়, কেনেকৈ মণিপুৰৰ পৰা ঘোঁৰা চোৱাৰী আহি ৰংঘৰত হাতৰ পানীৰ ঠাইলৈ ঘোঁৰা দৌৰাই স্বৰ্গদেউসকলক সন্তুষ্ট কৰিছিল, কেনেকৈ যিখিনি লিগিৰিয়ে নাচি স্বৰ্গদেউৰ পৰা বঁটা বাহন পায়, তেনেকৈ কোনোবা ঢুলীয়াই যদি চেয়ত ভুল কৰে ৰজাঘৰৰ পৰা চমতাৰ কোপ দিয়া হৈছিল, যি সেন চোৱা সেন মেলোতাৰ সেনে চিগাৰ নধৰি ফালৈ লাগি গুচি যায়, সেই সেন মেলোতাৰ কেনেকৈ ৰজাঘৰৰ চমতাৰ কোপ দিছিল, খুটি নাতি বৰ্ণৰে লীলা গগৈৰ উপন্যাসত অতি অপূৰ্বভাৱে আছে ৰাতি বিহুৰ দৃশ্য। আমি ৰাতি বিহু আমাৰ চামতে দেখা নাই, নতুনকৈ কেইবছৰমানৰ পৰা আমি চাবলৈ শিকিছোঁ কাকপথাৰ অঞ্চলত হোৱা মৰাণ ৰাতি বিহু, সেয়া কিন্তু আধুনিক হ'ল। একেবাৰে পদ্ধতিগতভাৱে শোভাযাত্ৰা কৰি হাতে হাতে জোৰে সজাই পৰাই কৰা হয়, যিটো একেবাৰে শুদ্ধ সত্য অবৃত ৰাতি বিহু আপোনালোকৰ কোনোবা কোনোবাই দেখিব পাৰে, কিন্তু আধুনিক চামেকে ৰাতি বিহু দেখাই নাই, ৰাতি বিহুৰ প্ৰতি কোনো ধাৰণাই নাই। লীলা গগৈৰ নৈ বৈ যায় সেই ৰাতি বিহু ইমান সুন্দৰকৈ ছবিখন আছে যে সি আমাৰ মন কাঢ়ি নিয়ে। সাতখন গাঁৱৰ ডেকা গাভৰুৱে য'ত একেলগে বিহু মাৰে, সেই ৰাতি বিহু কেনেকৈ গাভৰুসকলে কেতেকী ফুলৰ ৰেণু গাত ভাঙি আমোল মোলাই আহে, কেনেকৈ কলডিলীয়া খোপাত গগৈ ফুল মেৰিয়াই নাচিবলৈ ওলাই আহে, কেনেকৈ ঢোল বজাওঁতে পেঁপা বজাওঁতে নিজৰ মাজত আৰি মাৰে, কেনেকৈ নাচনী আৰু ঢুলীয়াই নিজৰ মাজতে আৰি মাৰি ঘামত শৰীৰ তিতি যায়, মূৰৰ গা গোৰোহেৰে বৈ যায়, কিন্তু হাম নাকাটে, এজনে সেৱ নমনালৈকে অতি বহু চুজোৱা বৰ্ণনা আছে। আৰু সেই জুমে জুমে মৰা বিহুবিলাকত ৰচকী গাভৰুহঁতে নেজে কেনেকৈ গোটেই গাতে বৰ সুন্দৰ বৰ্ণনা, গোটেই গাতে ভূঁইকপ তুলি ওচৰ চুবুৰীয়া ওচৰৰ গাঁও ডেকালেৰা টানি আনে, ৰচকী গাভৰুখন সঁচা চুলিব বিচাৰে, অতি সুন্দৰকৈ বৰ্ণনা কৰি দিছে। বিহুৰ বৰ্ণনাত আছে, সাতখন গাঁৱৰ ডেকা গাভৰু আহি বিহুতলিত থুপ খাইছিল, ৰঙা আঁচুৰ ফুলাম গামোচা ফুলাম ৰঙালী, ঢোলতো ফুলাম গামোচাৰ মেৰ, গাভৰুহঁতৰ খোপাত কপৌ ফুল, মুঠত বৰহম ঝুৰি, কাণত জাংঘৰি ফুৰিয়া, কলডিলীয়া নেঘেৰি ঢিলা চকৰীয়া খোপাত কপৌ ফুল, কেতেকী ফুলৰ ৰেণুভঙী গোন্ধত আমোল মোলাই অহা গাভৰু মুখ জিৰিকি উঠিছে, বিহুতলিত ৰং গুচি পৰিছে। গাঁৱলীয়া ডেকা গাভৰুৱে কেনেকৈ বিহু গীতৰ যোগেদি মনোভাৱ প্ৰকাশ কৰে, ইজনে সিজনৰ লগত কথা পাতে, নানা ঠাইতে ফুটি আছে ফুটি উঠিছে, নৈ পাৰত ভগীয়ে যিকেইটা বিহু নাম গায় খোৱা গীত মনৰ বাতৰি জনাইছে, সেইকেইটা অতি মনোৰম, আৰু একোটা বিহু নাম গাই উঠি ভগীৰ মনটো পাতল পাতল লাগিছে, যি হওক মই মোৰ কথাখিনি কৈ দিলোঁ। আজিকালি মোবাইলৰ মেছেজে যিটো কৰিছে, ক'ব নোৱাৰা কথাখিনি এসময়ত চিঠিয়ে কৰিছিলে, আজিকালি মোবাইলৰ মেছেজে যিটো কৰে বিহুগীতে সেইটো কৰিছিল। বিহুতলীবিলাকতো জুমে জুমে বিহু হৈছে, কোনোবাই এফাকি বিহু গীত ক'ৰবাৰ পৰা গাইছে, লেখকে কৈছে বুজোতাই বুজিছে, গতিকে সিখন বিহুতলীৰ পৰা গাভৰুজনীয়ে উত্তৰ দিছে বিহুগীতে, এইবোৰ মেছেজ নহয় কি, এইবোৰ মেছেজে। ৰাতি বিহুৰ মনোৰম ছবিখন এনেকৈ নথোৱা হ'লে আধুনিক পাঠকৰ ৰাতি বিহুৰ প্ৰতি কোনো ধাৰণাই নহ'লহেঁতেন। বহাগৰ বিহুৰ সাত বিহুৰ নামবোৰ উপন্যাসখনৰ পাতত বিচাৰি পোৱা যায়, যিবোৰ আমি কোনোৱে নাজানো। মই বিশ্ববিদ্যালয়ৰ শ্ৰেণীত এই সাত বিহুৰ নামবোৰ লীলা গগৈৰ এই পুথিৰ পৰাই কালচাৰেল ষ্টাডিজৰ ক্লাছত শ্ৰেণীত ইয়াৰ পৰাই মই দিছিলোঁ। সাত বিহুৰ নাম গৰু বিহু, মানুহ বিহু, গোহাঁই বিহু, তাঁতৰ বিহু, নাঙলৰ বিহু, সৰুচীয়া জীৱ জন্তুৰ বিহু আৰু চেনেহী বিহু, চেৰা বিহু, বিহু বিদায় দিয়া হয়। তেনেকৈ আছে মাঘৰ বিহুৰ অতি অপূৰ্ব ছবি, ভোজ ভাতৰ উখল মাখলৰ বৰ্ণনা আছে, মহ যুঁজৰ উত্তেজনা আছে, মহ যুঁজৰ বিষয় অতি বেছিকৈ দিয়া নিখুঁত বৰ্ণনা আছে। বহাগৰ বিহুত এশ এবিধ শাকৰ আগ খোৱাৰ যিটো বৰ্ণনা, আমি এশ এবিধ শাক কেতিয়াও নাজানো, মোৰতো মনতেই নাই, ইয়াৰ পৰা চাই চাই আমি কিছুমান শাক বিচাৰি উলিয়াওঁ। ইয়াত কেইবিধমানৰ নাম দিছোঁ, সৰু মানিমুনি, বৰ মানিমুনি, মাটি কাটুৰি, লাইজাবৰি, মচুন্দৰী, কেহেৰাজ, পুনৰনোৱা, ফুললী, ঢেকীয়া লতি, টাৱলতি, ভোম লতি, কেওলা লতি, বৰদেঙিচি, কৰদেঙিচি, ৰবৰুৱা, শিকনি বৰুৱা, এইখিনি ইয়াত এশ এবিধৰে নাম আছে লীলা গগৈ নৈ বৈ যায়খনত। অসমীয়া মানুহৰ আহাৰ সদায় বিশেষ ধৰণৰ, উত্তৰ পূব ভাৰতৰ মানুহৰ খাদ্যাভাস ভাৰতৰ বাকী অংশতকৈ বেলেগ, অসমীয়া মানুহে
খুবেই কম খায়, সিও নাখাইছিলেই, তেল প্ৰায় নাখায় বুলিলে হয়। আমাৰ মানুহে সিজোৱা খায়, আমাৰ মানুহে পোৰা খায়, জুইত পুৰে, পাতত দিয়ে, গোটেই সমগ্ৰ উত্তৰ পূব ভাৰতৰ মানুহৰ খাদ্যাভাস হেৰি। অসমীয়া মানুহে পিঠা খায়, পিঠা পনা ৰান্ধিব জানে। এই পিঠাৰ নাম আৰু কি কি পিঠা খায়, কেনেকৈ পিঠা পোৰে বা পিঠা থাকে বা পিঠা ভাজে, যিহেতু মই গগৈ ছাৰৰ বিষয়ে কৈছোঁ, মই নিজে মোৰ বাক্যবিলাকতো কৈ যাওঁতে বহুত ভুল পাইছোঁ। মই আমি পিঠা পোৰে বা পিঠা থাকে বুলিয়ে কৈছোঁ, অলপ পিছত আমি পাম আচল শুদ্ধ শব্দকেইটা কি। কিন্তু পৰিৱৰ্তিত সংস্কৃতিত আমাৰো মানুহে বেলেগ কৈছে। খোৱাদিয়ে এনেকৈ কৈছে, মই বোলে পিঠা ভালকৈ পুৰিব নাজানো, তিল দি জোন পিঠা ভাজিলে ভাগি যায়। আমি জোন পিঠা নকওঁ, তিল পিঠা বুলি কওঁ, নুৰেই খোৱা তিল পিঠাটো, কিন্তু সেইটোৱে অৰ্ধচন্দ্ৰৰ নিচিনা ভাজিলে সেইটো হ'ল জোন পিঠা। কঁঠাল পাতেৰে তুলি আনিলে ভাগি যায়। আমি হাতেৰে আনিব নোৱাৰোঁ, গৰম ফলাই আমাক কৰে, আমি চামুচেৰে আনো। কিন্তু খোৱাদিয়ে বা আমাৰ গঞা মহিলাসকলে যি কৰে, কঁঠাল পাতেৰে তুলিছিল, কিমান সুন্দৰ ব্যৱস্থা। ভুৰুকীয়া পিঠা, খামুচীয়া পিঠা, উখোৱা পিঠা, ভাত পিঠা, এইবোৰ ভাজিব পুৰিব পাৰোঁ, পাতত দিব জানো। পিছে সুতুলি পিঠা, ফেনি পিঠা এইবোৰ কৰিব নাজানো, আলু খাবও জানো। এইদৰে অন্যান্য বহুতো জলজলপানৰ কথা আছে। কথাৰ লাষ্টতে বহুতো খাদ্যৰ কথা আছে। কোমোৰা আৰু হাঁহৰ মঙহ, খামুচীয়া গৰৈ মাছে মাছেৰে লফা শাকৰ জোল। আমাক খামুচীয়া গৰৈ মাছটোৱে নহ'ব, ডাঙৰ গৰৈ, সৰু গৰৈ, পোৱালি গৰৈ এইবিলাকে কওঁ। খামুচীয়া মুঠিটোতে লুকুৱাই, সেই মঙহাই অতি সুন্দৰ হ'ব। বৰা ধানৰ গুৰুম, বহুত বৰা ধানৰ আখৈ বিহলী জলপান, কমালৈ, পইতা ভাত আৰু বেঙেনা পোৰা, গৰৈ মাছ পোৰা, চেৱা দিয়া বৰা ভাত, ডেকেৰুৱা ৰাজহাঁহৰ জোল। গগৈ ছাৰে তেখেতৰ পৰলোক গমনৰ কেইদিনমান আগতে চুবুৰীত মিলি ডেগেৰুৱা ৰাজহাঁহ আনিছিল। ওচৰতো তেনেকুৱা সত্যৰৈশিক মানুহ আছিলে, ডেগেৰুৱা ৰাজহাঁহ আনি ৰঙালেৰে ৰান্ধি গোটেই চুবুৰীতে খুচাইছিলে, তেখেত ঢুকোৱাৰ কেইদিনমান আগৰ কথা। অসমীয়া মানুহে যে চিকাৰ কৰিছিল আমি পাহৰিয়ে গ'লোঁ। আমি চিকাৰ বুলি ক'লে খুব বেছি পাতলিপুটিটো জানো, বন্দুকটো জানোৱে, খজা বন্দুকে চৰাই মাৰে। চিকাৰৰ কথা ইয়াত কৈছে, কেনে প্ৰাণী চিকাৰ কৰিছিলে। মলখুৰ হাতখন বৰ মন, ধেনুগুটি মাৰি কব কৰকুমা মাৰি আনে। চৰাইলৈ চিটিকা, চিটিকা পাতি চৰাই ধৰে। দৌৰি গ'লে লাগিয়ে, পাতিবও জানে। ডাউ দল পোহা, কাম চৰাই ধৰাত তাক কোনে পায়। ৰঙা চিলা কুকুৰটো লগাই কেতালা পাব সহায় কবলৈ ধৰিলে। ইয়াতো লোকজীৱনত যে আমি চিকাৰো কৰিছিলোঁ এনেকৈ, সেইখিনি বৰ্ণনা। ঘৰুৱা সা সঁজুলিৰ নামতো অন্তৰ নাই। কুঁহিয়াৰ পেৰা শালখন, সৰিয়হ পেৰা শালখনৰ বিভিন্ন সাজ, ভীমকাতৰি, বৰভীম, সৰু ভীম এইবিলাকতো আমি নজনা হ'লোঁ। তাঁতশালৰ বিবি, খুটিনাদি সঁজুলিবিলাক, নাচনী, বান্দৰি, যঁতৰ, চেৰি, দুৰ্গতি, চিৰি, পলি সকলোৰে নাম থোৱাৰ লগতে ঢেঁকীৰ বিভিন্ন অংশ, যেনে গাড়ী খৰি, কটৰা খোৰা আৰু এনে হেৰাই যোৱা বস্তু পীৰা। আমাৰ পীৰা লাগে থাকে নগৰৰ ঘৰবিলাকত হেৰাই গ'ল। পীৰাৰো যে নাম আছে, আমি ডাঙৰ পীৰা, সৰু পীৰা এনেকৈকে কওঁ আজিকালি। পীৰাবিলাকৰ নাম দুখৰি পীৰা, তামুলী পীৰা, বৰ পীৰা, কুকুৰা লগ পীৰা। বাঁহ বেতৰ সঁজুলি, জপা, বেটাৰী, চাকুলি ভাৰৰ বাচি, বৰ চৰা, মেৰ চৰা, বাখৰু ক'বলৈ লাজ লাগে, বাখৰুটো মই ধৰিব পৰা নাই, মই আপোনালোকৰ পৰা বুজি লওঁ। বাখৰু, বৰবাচি, চুমনিৰ চালনি, চন্দলাই, মুগা পেৰা, বান ইত্যাদি। মাছ ধৰা সঁজুলি, চেপা, ডিঙৰা, উপতি, খোকা, কল, জুলুকি, জকাই, কোণ। দা কটাৰীৰ ভিতৰত বিদ্যা, কাঁচি, দা কটাৰী, কপিতা, মেচিদা। মাটিৰ পাত্ৰৰ ভিতৰত চৰু, তলিয়া, নদীয়া, কলহ, টেকেলি, মলা, কট আৰু কিমান আছে। মই আৰ্হি স্বৰূপে এইখিনিহে ক'ব বিচাৰিছোঁ যে যিটো লোকজীৱনত নিয়মিত সা সঁজুলি, এইখন উপন্যাসত অসমীয়া মানুহে কি কি সা সঁজুলি ব্যৱহাৰ কৰে, যদি এইখন ইংৰাজীলৈ অনুবাদ কৰা হয়, একেটা নোট দি ফুটনোট দি সঁজুলিবিলাকৰ বিষয়ে লেখা হয়। অসমৰ বাহিৰৰ পৃথিৱীৰ যিকোনো মানুহে যেতিয়া অসমৰ জীৱনৰ বিষয়ে জানিব খোজে, এইখন উপন্যাসৰ পৰাই জানিব পাৰিব। আ অলংকাৰটো আছে, আমি জানোৱেই এইবোৰ নাম কিছু পৰিমাণে। পাখৰুৱা জাংখাই, নেজেপতা জাংখাই, ফুলীয়া, ফুটিমণি, গেজেৰা, জোনগিৰি, দুগদুগী, মীনাপৰাত গুৰগুৰি, পোৱালিমণি, বনকীয়াই গোঠাই শিলিখামণি, আধুলিমুখৰ নেজেপতা, বাখৰুৱা, ডালিমা, সোণৰ থুৰীয়া, কিমান সুন্দৰ।
নাম দুটো বর্ণনা দি আছে আধুলি মুখৰ ই গোল নেজে পতা অলপ দীঘল বাখৰুৱা তাত বাখৰ লগ আছে ডালিমা ই ডালিম বুলিয়া মিনা কৰা বাখৰুৱা ই অতি কোণী এবিধ কাণত পিন্ধা অলংকাৰ সেনে পতা আঙুঠি কণিকলীয়া আঙুঠি বোটাখৰ আদিৰ নাম উপন্যাসখনত নানা প্ৰসংগত ইয়াত বিচাৰি পোৱা যায় লোকাচাৰ আৰু লোকবিশ্বাস উপন্যাসখনক অতি সুন্দৰকৈ ফুটি উঠিছে নারী সমাজক কেন্দ্র করে জন্মর পর মৃত্যুলে জন্মর সময় আগের লোকাচার তিনি গগৈচাৰে কেনে পাইছিল অতি আচরিত কথা স্ত্রীর আচারের পড়া নারী সমাজের ভিতরুয়া এইখানে আচারের খুঁটিনাটি বর্ণনা তখেতে লিখিছে যে তখেতর মাতৃগী আইতা বুলি কৈছিল আইতা আছিল লোক সংস্কৃতির ভরা লোকাচারের ভরা আৰু আইতা জীৱিত অৱস্থাত থাকোঁতে এইখন উপন্যাস ৰচনাৰ তেখেতে প্ৰয়াস কৰিছিল কিন্তু সেইটো সম্ভৱ নহ'ল তথাপিও তেখেতে যথেষ্ট পৰিমাণে তথ্য সংগ্ৰহ কৰি ফিল্ড ষ্টাডি বা ক্ষেত্ৰ অধ্যয়ন কৰি এইখন উপন্যাস লিখিছিলে বুলি মোৰ বিশ্বাস হয় জন্মৰ সময়ৰ খুঁটিনাটি বৰ্ণনা বৰ বিয়া আৰু তোলনি বিয়াৰ নিখুঁত বৰ্ণনা ইয়াত ভগীৰ পুতেক সোণৰ বিয়াৰ সময় সাতদিনীয়া বিয়াৰ বৰ্ণনা কেনেকৈ ছোৱালী খোজে কেনেকৈ চাকৰি পাৰ নিয়ে প্ৰথম দিনা গৈ কেনেকৈ অচিনাকি মানুহৰ ঘৰত গৈ আতিথ্য গ্ৰহণ কৰি জা জলপান খাই প্ৰস্তাৱ আগবঢ়ায় সম্ভ্ৰান্ত অসমীয়া মানুহৰ ছোৱালী খোজা নীতি নিয়ম ইমান ভাল লাগিছে মই বেছি আগতে পাব লাগিছিল এই বৰ্ণনাখিনি আৰু বহুত কথাই শিকিলোঁহেঁতেন যদিও এইখন চাইছোঁ মই মোৰ নিজৰ ল'ৰাৰ বাবে ছোৱালী খুজিবলৈ কহিমলৈ গৈছিলোঁ কহিমাৰ আংগামী গাঁৱলৈ গৈ মই তামোল পাণৰ ভাৰ পেলাই মই ছোৱালী খুজিছিলোঁ আৰু তেখেতসকলৰ ৰীতি নীতিখিনিও মই লিখিছিলোঁ আমাৰ দৰে একেই এইখন উপন্যাসত যেনেকৈ আছে গাঁৱৰ মানুহ গোট খাই কথা পতাৰ দিনা প্ৰথমতে এজোলকা আশীৰ্বাদ দিলে আমাকো আংগামী গাঁৱৰ ৰাইজে তেওঁলোকৰ ভাষাতে এজোলকা আশীৰ্বাদ দি গৈছিল গতিকে আমাৰ উত্তৰ পূবৰ মানুহখিনি ইমান একে সেই একেখিনি কথাকে যেন গগৈচাৰে কৈছিলে একেটি ঠাইতে দুটি ফুৰি তুমি মই তুমি থকা পাহাৰতে ভৈয়ামতে মই সেই কথাও এই উপন্যাসৰ ঠায়ে ঠায়ে কিন্তু লিখিত হোৱা মই দেখিবলৈ পাইছোঁ কেঁচুৱাৰ উপজাৰ আগে পিছে পালন কৰিবলগীয়া লোকাচাৰটো আছে আৰু আছে ভেকুলী বিয়া অপেচাৰা সভা বৰসভা ইত্যাদি ইত্যাদিৰ কথা বেজ বেজালি মঙল চোৱা খৰিকা যোৱা বেজে কেনেকৈ মানুহৰ গাৰ ভূত খেদায় কেনেকৈ ঔষধ দিয়ে বেজৰ ঘৰখনৰ বিচিত্ৰ ৰূপ ইত্যাদি ইত্যাদি আৰু বিহু লোকাচাৰবোৰ মই বহলকৈ নকওঁ আটাইবোৰ ইয়াত আছে ধৰ্মীয় বিশ্বাসৰ ছবিও ইয়াত আছে বৰ সেৱা ৰাতি সেৱা ইয়াত ৰাতি সেৱা বা গোপন যিবোৰ সেৱাৰ কথা আছে সেইবোৰ ইমান আচৰিত ধৰণে দিয়া আছে কেনেকৈ চাৰি সেই তথ্য কিছুমান পাইছিলে সেয়া মই আচৰিত মানুহ উপন্যাসখনিৰ 194 পৃষ্ঠাত সেই বৰ্ণনা আছে কেনেকৈ চাকি গছ এটা আসন পাতে ধৰা পাতে আসন পাতি চাকি গছ আগবঢ়াই কৰণী পাতে তাৰ আগতে আসনত পূৰ্ণ সাধু বহে প্ৰকৃতি পুৰুষৰ চানেকিৰে সাধু বাওঁপিনে ভক্তি মাতৃ বহে দুকাষে ভকত বাঢ়ে যি ৰন্ধা বঢ়া কৰে আৰু থালৰ গুলন আগবঢ়াই দিয়ে তেওঁৱেই দোকানী ৰস ভকত আসন জীৱ চাকি পূৰ্ণ কৰণী থাল গুলন সংগম ভকত কুন্তি আটাইৰে বিচাৰ আছে ভকতে নামেৰে প্ৰশ্ন কৰে আন ভকতে নামেৰে উত্তৰ দিয়ে বৰ সকামত বহুত ভিতৰুৱা নীতি নিয়ম আছে নিজ বিহাৰ বা বৰসেৱাত সাজে পাৰে মহলে ওলাই নগা বিহাৰ বৰ জয়ে নগা বিহাৰত মানুহৰ গাত কাপোৰ নাথাকে চিৰিকি চিৰিকি কলপাত পিন্ধে এই পন্থত যিদিনা দীক্ষাত হয় সেইদিনা মায়া চেলনৰ চিন হিচাপে গাৰ কাপোৰ কানি খুৱাব লাগে আজিকালি এইবোৰ নাইকিয়া হৈ গৈছে ইমান গোপন এইখিনি আচাৰ এইখিনি গগৈচাৰে সংগ্ৰহ কৰাটোৱে এটা তাৎপৰ্যপূৰ্ণ কথা কেনেকৈ বিচাৰি পাৰি কাৰণ সেইখন সভালৈ বাহিৰা মানুহক সোমাব নিদিয়ে কিন্তু গগৈচাৰে ভিতৰত সোমাই সেইখিনি উলিয়াইছে এইখিনি আৰু নকওঁ যে অলৌকিক জগতৰ বিশ্বাস আছে আমাৰ গঞা সমাজত আমাৰ মানুহে আগতেও বেছি মানিছিল আজিলৈকে মানে ভূত প্ৰেত পিশাচ আলসনী জয়দেৱতা থলদেৱতা বুঢ়া দেৱৰীয়া আদি বিশ্বাস আমাৰ আছে এইখনৰ ভিতৰত কাহিনীৰ মাজে মাজে কেনেকৈ সপোন দেখি বুঢ়া ডাঙৰীয়া শৰাই দিয়ে কেনেকৈ বাৰীৰ পিছফালে ভোগ ৰান্ধি থৈ আহে সেইবোৰ বৰ্ণনা কাহিনীৰ মাজে মাজে ইয়াত আছে সকলোতে ভাল লগা হয় লোকভাষাৰ প্ৰয়োগ নৈ বৈ যায় উপন্যাসখিনিৰ ঘাই বৈশিষ্ট্য হ'ল ইয়াৰ গদ্যৰীতি এই গদ্য নিভাজৰ শক্তিশালী বৰ্তমানে অপ্ৰচলিত হৈ পৰা ভালেমান শব্দ আৰু গদ্যৰীতি উপন্যাসখনে সামৰি লৈছে
সমাজৰ বিভিন্ন শ্ৰেণীৰ মানুহৰ মাত কথাৰ ঠাঁচ সুকীয়া সুকীয়া হয়। অভিজাত শ্ৰেণীৰ কথাৰ ধৰণ বেলেগ, ভৃগু শ্ৰেণীৰ কথাৰ ধৰণ বেলেগ, নাৰী আৰু পুৰুষৰ কথাৰ ঠাঁচ বেলেগ, পুৰুষ আৰু মহিলাৰ কথাৰ ঠাঁচো বেলেগ। এই বেলেগ বেলেগ গছবোৰ উপন্যাসখন পৰ্যবেক্ষণ কৰিলে কোনোবাই যদি অসমীয়া গদ্যশৈলীৰ বিষয়ে গৱেষণা কৰে, এই উপন্যাস হ'ব প্ৰধান সমল। জতুৱা ঠাঁচ ফকৰা যোজনা আছে। যেতিয়া ভগীয়ে দ্বিতীয়বাৰ বিবাহ কৰালে, সেই দ্বিতীয়বাৰ বিবাহ কৰাৰ পিছত নাদুকী আৰু সোৱাদীৰ মাজত ঘনে ঘনে কাজিয়া লাগে। ঘৰ গুচি বান্ধন হোৱাৰ উপক্ৰম হৈছে হোৱা হৈছে এক তিৰিৰ কৈ দুদুৰ পুদুৰ, দুই তিৰিৰ কৈ গাঁতৰ এন্দুৰ। এগৰাকী পত্নী থাকিলেতো তেওঁৰ আৰামতে থাকিব, সুখত থাকিব। দুগৰাকী হ'লে কিন্তু এন্দুৰৰ নিচিনা গাঁতৰ পাৰে, ইগৰাকী ফালে মাতি গ'লে সিগৰাকী ফালে মাতি। কাউৰী টেঙৰ নে মাউৰী টেঙৰ, মন গছবোৰে যায়, সৰিয়হ জনম পালে বেটেৰী চেপা খাবই লাগিব ইত্যাদি। উপন্যাসিকৰ নিজৰ গদ্যও এই উপন্যাসৰ প্ৰচলন হেৰাই যোৱা মূল্যৱান শব্দৰে ভৰপূৰ। উপন্যাসৰ ভাষাটো এনেকুৱা, অজাতৰীয়া, অজিন পাতকী, পৃথিৱীত কিমান ধৰণৰ মানুহ আছে, অসমীয়া সমাজত কিমান ধৰণৰ মানুহ আছে সেই বিষয়ে কৈছে। অজাতৰীয়া, অজিন পাতকী, অহোবাং মানুহো আছে, পটকিনা, চিকা, বানকেৰে, পুচুটীয়া মানুহো আছে, হাতমুখলি, ধোৱাখলীয়া মানুহো আছে, চেলুকু, চেলবেলীয়া, নিধক, নাক কটা মানুহো আছে, পেটফুলি, খুব জলি, একেলোৱা মানুহো আছে, কাঠিয়কো আছে, এলাইবাদো আছে। আৰু কৈছে দুন্দুৰী, লাওপাত, কচুপাত, মুখৰ, জাকত জিন নোযোৱা তিৰোতা আছে, খতিও আছে, অসুতিও আছে, সমাজত বাৰে বৰণীয়া মানুহ থাকে। শিৱসাগৰ অঞ্চলৰ কথিত ভাষাৰ ভূপৰূপ যেনেকৈ লক্ষ্মীনাথ বেজবৰুৱাৰ ভাষাত আমি বিচাৰি পাওঁ, অজস্ৰ ভাষা আছে যিবোৰ শব্দ অন্য ঠাইত প্ৰচলন নহয়। তেনেকৈ গগৈ ছাৰৰ গদ্যটো শিৱসাগৰীয় অঞ্চলৰ কিছুমান ভাষা আছে, যেনে খিতবাৰী, ততাটিঙা, আমৰিকৈ, ৱাদানি, জোৱাচলীয়া, নিপতৰীয়া, অকুট ঘাঁহ, কলিখিয়ান, কৰকুটে, থলপাত, জিগৰী, পুলকী। পুলকী মানে হাতৰ পৰা এৰাই যোৱাটো, মাছটো ধৰিলোঁ হাতৰ পৰা পুলকী বুলি। আখতি মানে আমনি কৰা অৰ্থত আজন্মত ইত্যাদি। ৰূপ আৰু গঠন প্ৰকাশক কিছুমান বিশিষ্ট শব্দ তেখেতে বৰ মনোৰমভাৱে গ্ৰহণ কৰিছিলে, যেনে কেতেকী বঢ়িয়া, কেতেকী সজীয়া, কোমোৰা বঢ়িয়া, কপিলা সজীয়া, কোমোৰা বন্ধিয়া, খুন্দাই লাখু, আগুৰি বিগুৰি ইত্যাদি। পৰিৱৰ্তনৰ সোঁতত পৰি সৰুলে অসমীয়া ভাষাৰ কেনে অৱনতি ঘটিছে আৰু কিমানবোৰ মনোমোহা উচিত শব্দ লাহে লাহে হেৰাই গৈছে, সেই বিষয়ে গগৈ ছাৰে সতত চিন্তা কৰিছিল। আৰু সেইকাৰণে তেখেতে কাহিনী পিছৰ ফালে সুৱাগীৰ মুখত দিছে। সুৱাগী যেতিয়া নগৰত আছিলে নিজৰ ল'ৰাৰ ঘৰত, ল'ৰা নগৰৰ বৰচাহাব মেজিষ্ট্ৰেট, তেতিয়া সুৱাগী দেখি শুনি ভাবিছে এনেদৰে, এৰা আজিকালি ধান খুন্দে, ধান কাটে, চুলি চাটে, পেট চলে, তৰকাৰী কাটে, বাচন মাজে, নাও এৰে, বতাহ চলে, কিন্তু হ'ব লাগে কি, আমাৰ বোলে ধান বানায়, ধান দাই, চুলি কাটে, পেট বলে, আমি পেট চলে কওঁ, পেট বলে বুলি কৈছিলে। আমি তৰকাৰী কাটে বুলি কওঁ, সেইটো শাক বাচে, আজিকালিতো তৰকাৰীও নাকাটে, চব্জি। চব্জি শব্দটো কিন্তু এটা অতি আঁতৰাবলগীয়া শব্দ। আমি পাচলিখিনিও চব্জি, ৰন্ধাৰ পিছত যিখন ভাজি সেইখনো চব্জি। বজাৰলৈ কিনিবলৈ যাওঁ লাই শাক, বিলাহী, বেঙেনা, সেইবিলাকো চব্জি, আৰু যিখন ভাজি কাণৰ কাষত দিওঁ সেইখনো চব্জি। গতিকে এতিয়াতো এইখিনি শব্দও নাই। কাঁহী বাতি ধুৱে, নাও মেলে, বতাহ বলে, আজিকালি আটাইবোৰ জন্তুৰে নেজহে বোলে। আমি হ'লে গৰুৰ নেজ, ঘোঁৰাৰ ফান, সাপ শামুকৰ নেগুৰ, মাছৰ ফিচা বুলিছিলোঁ। দীপাই মাছ মঙহ সকলো কাটে, আমি হ'লে মাছ বাছোঁ, মঙহ কুটোঁ। দীপাৰ ল'ৰা ছোৱালীকেইটাই সকলোৱে চিঞৰা শুনে, আমাৰ হ'লে ফেঁচুৱে জালি দিয়ে, পাৰৰ ৰুঙিয়ে, ফেঁচাই গুৰুলিয়াই, চৰাই কিৰিলিয়াই, ৰঙলিয়াই, কাউৰীয়ে কেলকেলাই, ছাগলীয়ে বেবাই, গৰুৱে হেন্দেলিয়াই, মহে টেটাই, কুকুৰে শিয়ালে বোৱালি, কিমান শব্দ হেৰাই গৈছে। আপোনালোক অভিভাৱকসকলে মন কৰিব, এটা দুটাই ব্যৱহাৰ কৰি থাকিলে আমাৰ সন্তানে কেইটামান শব্দ অন্ততঃ শিকিব। শব্দৰ প্ৰয়োগত নিভাঁজ মাত কথা ৰক্ষিত হৈ নতুন চাম পাঠকক চমক লগায় বৰষুণৰে কিমান নাম, ধৰণ অনুসৰি তোলা হৈছে
ছাগলী খেদা বৰষুণ, চালে পানী কটা বৰষুণ, দোপালপিটা বৰষুণ, কলহৰ কাণে খেলা বৰষুণ, লেচেৰি নিচিকা কিনকিনীয়া বৰষুণ। আমাৰ বোলে ডাঙৰ বৰষুণ, সৰু বৰষুণ, কমকৰীয়া বৰষুণ, কিনকিনীয়াটো অৱশ্যে আমি কওঁ। যুগ অনুসৰি নাম বেলেগ, মাছৰো নাম বেলেগ, গৰৈ চিৰিকা, মাগুৰ জালি, কাৱৈ টিকা, বৰগছৰ নাম সোণাবৰ, আওগড়, বাটবৰ, বামনিগড় আৰু বহুত কিবা কিবি দিয়া আছে বৰগছৰ ইমানবোৰ নাম। ইয়াত আৰু এটা বস্তু আছে, যৌথ পৰিয়ালৰ ছবি। ভগী হ'ল অভিজাত পৰিয়ালৰ মিলিজুলি থকা যৌথ পৰিয়াল, বহুত ভাই ককাই, ভাই ভনী, বোৱাৰীৰে সৈতে যৌথ পৰিয়াল। আৰু এই যৌথ পৰিয়ালত ঘৰৰে এজনজন হৈ পৰা যিবোৰ লিগিৰা ল'ৰা, পৰিয়ালৰে ল'ৰা মলসু, এই মলসু চৰিত্ৰটো অতি অপূৰ্ব চৰিত্ৰ। পুৰণি অসমৰ সংখণ্ড পৰিয়ালত ঘৰৰে এজন হৈ পৰা এনেকুৱা ল'ৰাৰ কথা লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীটো আছে। তাত মঞ্জুৰ নামৰ, মনবোৰ নামৰ এটা ল'ৰাৰ কথা আছিলে, যাৰ লগতে মলসুৰ আমি সাদৃশ্য পাওঁ। আৰু সমাজত যে তেতিয়া উচ্চ নীচ আছিলে, বেজৰ ঘৰ ফুকনৰ ঘৰ মিলামিচা হোৱাটো টান, চাল চিগা কানিয়াৰ লগত গৰৈ ফুকনৰ ঘৰ মিলামিচা হোৱাটো টান। ইয়াত ভগীৰ বৰদেউতাকে কৈছে যে জাত লৈ মোৰ কথা নাই, আহোম স্বৰ্গদেউ বৰাকী কুঁৱৰী আনিছিল, মোৰ কথাটো কানিয়া। কানিৰ খোলাই কেনেকৈ অসমৰ গাঁওবোৰ গ্ৰাস কৰিছিল, কেনেকৈ কানি সোমাই অসমৰ ঘৰে ঘৰে কানিয়া সবাহ পাতিছিলে, কানিয়া মাজু, যেতিয়া এইখিনিতো হাইনতা কথা, মাজু কানিয়া আৰম্ভ কৰিছে এনেকৈ। ভগীৰ দেউতাকৰ নাম মাজু কানিয়া, মাজু মানে নামে কামে মাজু, ওপৰটো নাই তলটো নাই, একেটাই ল'ৰা, তাৰ নাম মাজু। কেতিয়াবা এনেকুৱা হয় আমাৰ সমাজত, যাৰ কোনো নাই তাক বিপৰীত নাম এটাও দিয়া যায়। মাজু কানিয়াৰ মৃত্যুৰ সময়তো তাক লগৰ কানিয়া কানিয়া ভকতখিনিয়ে অলপ কানি মুখত দি, অলপ গুৰ মুখত দিহে বিদায়িছে। এইটো কিন্তু এটা সমাজত মন কৰিবলগীয়া কথা, আনৰ কাৰণে দুখনীয়, কিছুমানৰ কাৰণে এয়ে হ'ল লোকাচাৰ। আৰু লোক পৰিৱেশকলাৰ বিভিন্ন ছবি আমি দেখোঁ, গাঁৱৰ নামঘৰত নাটমেলা, আখৰা কৰা, গায়ন বায়নৰ সহযোগ আদি লোক পৰিৱেশকলা ফুটি উঠিছে। লেখকে কৈছে, ঢোল পেঁপা গগনাই আছিল আমাৰ বাদ্য, গাভৰু ছোৱালীয়ে টকা গগনা বজাই বিহু নাম বনভাষাৰে মনৰ কথা কৈছিল, মন পিঠা সুৰ মন কমি গৈছিল। কোনোবা গুই চালেৰে সজা বীণ আৰু বাঁহী বজাই সোণত সুৱগা চৰাইছিল, গৰু খেলেৰাই মাটিৰে সুতুলি সাজি তাকে বজাইছিল, সুতুলি তিনিটা বিন্ধা, এটা ফুল দিয়ে, দুটা আঙুলি গোলাই সুৰ দিলে, বাঁহ এপাত কাটি ওপৰৰ নঙখিনি চাঁচি পেলাই পাতৰ চুঙাটো পেটত খুন্দিয়াই খুন্দিয়াই ওপৰত মাৰিলে কোবাই ধ্ৰুতম বজাই, ধ্ৰুতম বুলিও এটা বাদ্যৰ নাম কৈছে। লাহে লাহে পাখোৱাজ, ঢোলক, দুগী, ডাইনা, হাৰমনিয়াম, বেহেলা আদি ভিতৰবগীয়া সকামত ভকতে দুই হাতৰ খামোচাত লৈ ৰামতাল আৰু গাহৰি দাঁতেৰে কৰতাল বজায়, নাম প্ৰসংগত ঘোৰতাল আৰু গায়ন বায়নে খোল মৃদম বজায়। এটা বৰ্ণনা ঢোলৰ কথাখিনি তেখেতে ইমান সুন্দৰকৈ কৈছে, অকণমান মই বেছিকৈ নকওঁ, অকণমান কিবা এটা আপোনালোকক ক'বলৈ বিচাৰিছোঁ, কাৰণ এইখন পঢ়িলে মই কোনখিনি ৰাইজক জনাম কোনখিনি নজনাম মই এনেকুৱা লাগিছে, ইমানেই এখন উপভোগ্য। ইয়াত অকণমান মই আভাসটো দিছোঁ, তেখেতে কিমান জানিছিলে লোকবাদ্যৰ বিষয়েও। ঢোলৰ হাত চৰৰা, পুনৰতে চলনা, চলনা ওজাপালি সকলোৱে বুজায়, চলনাৰ পিছত লাগ হাত, গুদায়ে চৰৰা হাত বজাব পাৰিলেও মাননী হাত, ঘিনখিতা, তিগিৰিখিতা, তিখিৰিখিতা, ৰজা বুলনি, চৰাই বুলনি, ঢুলীয়া বতা, মাহদলা, তেলটুপি, তেলেঙনা, ঔবাগৰা, কঠা চৰাই, টঙলতি, ঘেমুটনা, কপাহ ফুনা আদি হাতত বুলি পাক। ঔবাগৰা হাতখন বজোৱা টান, কিন্তু গোটাই যে কাপোৰ বজাই ৰাইজৰ বাহ বালে, ইয়াত বহুত ঢোলৰ গুৰু দিছে। এইখিনি কথা তেখেতৰ যদি নিজা জ্ঞান সেইটো আশ্চৰ্য, আৰু যদি ক্ষেত্ৰ অধ্যয়ন সেইটো আশ্চৰ্য। গৱেষণা কাম কৰাৰ দৰে যে তেখেতে উপন্যাসখন ৰচনা কৰিছিল সেই কথা আমি আকৌ এটা প্ৰমাণ পালোঁ। উপন্যাসখনত কাহিনীৰ প্ৰয়োজন হওক বা নহওক, পুৰণি অসমৰ সাংস্কৃতিক জীৱনৰ ছবি সংৰক্ষণ কৰি থোৱা হৈছে। পিছৰ ফালে কাহিনীৰ বিশেষ ভূমিকা নাই, মাথোন অসংখ্য চৰিত্ৰৰ সমাৱেশৰ মাজেদি লোক সমাজৰ বৈচিত্ৰ ফুটাই তোলা হৈছে। এই চৰিত্ৰবোৰৰ মাজত ৰঙাই বেজ, বাৰগুৰি, ৰাঙলী গুৰি, নৰহৰি, বাখৰ, কেতিকি, সৰুজি, ডাৱৰি,
কোলামণি টাউ এইবোৰ সমাজৰ এটা চৰিত্ৰ যি আমাৰ সংস্কৃতিৰে অংগ। পৰিৱেশ চিত্ৰণত তেখেত ইমানেই নিখুঁত আছিলে, আন্ধাৰ ৰাতি একোখন গাঁৱৰ মাজেদি যাওঁতে নায়কক ভগী পৰুৱাই পাইছে, ইমান মনোৰম বৰ্ণনা। হঠাৎ কি হ'ল, খোজকাঢ়ি গৈ আছোঁ ঘাট নেপাওঁগৈ এইবুলি ঘাটৰ বাটেৰে লুমিনা বাট এটাইদি যাবলৈ ধৰিলোঁ। তাৰ পৰা পথাৰৰ মাজৰ বাট এটাইদি আকৌ বৰালি পালোঁ। খুব মৰা এন্ধাৰ, দিশ মনিব নোৱাৰি, নৰমনীষৰ গোট পাবলৈ নাই, বৰালিৰ মাজত থিয় হৈ ভাবোঁ মোক পৰুৱাই পালে। পৰুৱাই পালে জুই বা চাকিৰ ওচৰলৈ যাবলৈ আহি চাই চাৰিওফালে চালোঁ, কেনেও ক'তো জুই ফুৰিমতি এটাও দেখিবলৈ নাই। এবাৰ মানুহক মই বাতৰি পাই গৈ আছোঁ। অলপ পিছতে আকৌ আগৰ ঠাইতে ওলাওঁ গৈ কি কৰোঁ। ৰাতি যিমান গভীৰ হৈ আহিছে মোৰ ভয়ো বাঢ়ি আহিছে। চাকি বাতি পোহৰ দেখিলে চিনাকি অচিনাকি গণিতা নকৰোঁ সোমাই যাওঁ। দাঁতি জিকাৰ ঠাইত হৈছে, বুকুখন ঢিপ কৰিছে, বনৰ বাঘে নাখালে মনৰ বাঘেই খাওঁ যেন কৰিছে। এনেকৈ দেখিলোঁ বাটৰ পৰা অলপ দূৰত জুৰাই মৰি জিকিছে। বাটলৈ গল হাতেৰে এটা মাৰিলোঁ, তাৰো ক'তো পাহৰি নাই, কোনখিনি পাইছে বুলি তাৰো মান ধৰিব পাৰোঁ। একেধৰে চাই থাকি ভাবিলোঁ সেই জুইৰ পৰা নিমন্ত্ৰণ কৰি যাম নেকি, মানুহৰ জুই নহয় ধনগুলৈ হ'ব লাগে দেখা যাব কি কৰোঁ। নিজেই নিজৰ মনকে শিকাই বুজাই থিৰাং কৰিলোঁ এইপৰা জুই কোনাই বাদ ধৰিলোঁ, জুই আলুনি কপি তপি মাৰ্জোৱাই চুবিটো চাই চাই ধৰিছোঁ। এনেকৈ বুলি গৈ এখন ঘৰ পালোঁ, যিখন ঘৰলৈ নাযাওঁ বুলি নাযাবলৈ তাক ঘৰখনে শপত দি থৈছিল, সিও মনটো বান্ধি থৈছিলে যে মোৰো মৰ্যাদাৰ কথা আছে তালৈ নাযাওঁ। আন্ধাৰ ৰাখি গৈ চিনি নাপায় দূৰা খুলি দেখিলে সেইখন কোৱাগিৰে ঘৰ, মাজুকানীয়াৰ ঘৰ, আৰু মাজৰাতিখন সোমাম বুলি মাজুকানীয়ে নবৌ নাঙতি কৰিলে। সেইবিলাকো বৰ সুন্দৰ বৰ্ণনা। গোটেই দান দৰিদ্ৰ ঘৰখন শুবলৈ দিবলৈ বিচনা নাই, মাকে কৈছে বোপাই ৰাতিখন নাযাবি, দিবলৈতো ঢাৰি পাতি নাই, চৰু কাষতে জুই কাষতে বহি থাক, কইনাক হিতমান দিওঁ। কিন্তু খোৱাগিৰ দেউতাকে কৈছে নহ'ব, আমাৰ ঘৰত ৰাতি থাকিলে আমাৰ ছোৱালী কণক হ'ব, তাহাঁত ধনীৰ ঘৰত একো নহয়, আমাৰ কিন্তু কলংক হ'ব। গতিকে এতিয়া হিচাপে জোৰ এটাৰ লৈ জোৰ এটাৰ কৰিও দিয়া নাই, যে আগ চোতালতে শুকান মকাই বাঁহ আছে, এইখন নলোৱা কটাৰি লৈ জোৰ একোৰা জ্বলাই চা গৈ থাক। মাকে কৈছে বোপাই কিবা দেখিলে গাত ছটিয়াই দিবি, এই মুঠা উভতা কৰিয়ক, এইবোৰ লোকৰ সংস্কৃতি। তেতিয়া ভগীয়ে কৈছে হ'ব, জোৰ এটাৰ লৈ মই কাণ খোৱা ডাঙৰ ডাঙৰ ডাঙৰকৈ ভীমচৰি গাই গাই গৈ থাকিলোঁ, তেতিয়া মোৰ ভয় লাগে, খালি মই খেলিখনৰ কাষত ভয় লাগে। এনেকৈ কৈ এটা অধ্যায় অন্ত কৰিছে। দুখীয়া ঘৰৰ আদৰ, দুখীয়া ঘৰৰ সংকোচ, মান সন্মানে হেৰুৱা ভয় অথচ মৰম, এই আটাইবোৰ অকণমানি বৰ্ণনা কিছুমানৰ মাজতে ফুটি উঠিছে। মহযুঁজৰ কথা আগতে কৰোঁ, এতিয়া আৰু মই বিশেষকৈ নকওঁ, সময়ত নকলোঁ কাৰণে এতিয়া উলিয়াই নলওঁ, কিন্তু অতি সুন্দৰকৈ অতি মনোৰম বৰ্ণনা আছে কেনেকৈ ৰাইজে আহি মহটো খোজে, গৃহতক ভৈধনেদি কেনেকৈ মহ উলিয়াই নিয়ে, শৰাই এখন দি দুখন তিনিখন গাঁৱৰ ৰাইজে শোভাযাত্ৰা কৰি আহে, ইত্যাদি ইত্যাদি বৰ্ণনা আছে। অসমীয়া মানুহৰ এটা চাবলগীয়া জনাবলগীয়া দিশ হ'ল আমাৰ ৰান্ধনি ঘৰটোনো কেনেকুৱা। সেই ৰান্ধনি ঘৰৰ বিষয়ে ইয়াত ঠায়ে ঠায়ে আছে। ৰান্ধনি ঘৰটো অন্ধকাৰ হয়, অকণমান ওপৰতো পোহৰ হৈ থাকে, বেলি পোহৰ মাজে মাজে পৰে। যেতিয়া ছোৱালী চাবলৈ গ'লে এক ঘৰলৈ, তেতিয়া সুধিছে যে পানী দুনি এটোপা খোৱালিনে, তেতিয়া ভিতৰৰ পৰা কেনেকৈ মাতে, আজিকালিও মাতে নেকি, আমাৰ বৰ সুন্দৰ ভিতৰলৈ মতাৰ যিটো ধৰণ, আলহী ভিতৰলৈ আহকচোন, আমাৰ ভিতৰখন চাওকহি, কিবা দি খাওকহি বুলি নকয়, আমি যেনেকৈ চাহ একাপ খাওক আহক বুলি কওঁ, আহক চাহ একাপ খাই যাব, সেইটো আৰু নহয়, ভিতৰখন চাওকহি। পদুমীয়া হাতত ডাঙৰ লোটাটো লৈ চোতাললৈ আহি লোটাটোৰ মুখতে নতুন গামোচা এখন থৈ ভৰি হাত ধুবলৈ গ'লে, কাৱৈ কোণতে পানী একা জুলি লৈ ভৰি হাত ধুই পানীখিনি মুখৰ ভিতৰত কৰি পেলাই পিৰিতকৈ বলনীৰ ফাললৈ পেলাই দিলে। আলহীৰো কৰণীয় আছে, কেনেকৈ ৰান্ধনি ঘৰৰ ভিতৰত সোমাওঁ। তাৰপিছত গামোচাখনে মুখ হাত মোহাৰি কৃষ্ণ কৃষ্ণ বুলি আমালৈ বাট চাই ৰৈ, তাৰপিছতে আমি মুখ হাত ধুই চাপৰ নাওৰা খনৰ তলেদি মূৰটো হাওলাই সোমাই, নাওৰা বহুতে চিনি নাপায় আজিকালি, চাপৰ নাওৰাখনৰ তলেদি মূৰটো হাওলাই ভিতৰত সোমাই দিলোঁ। জুহালৰ কোঠাতে ঢাৰি পাৰি তিনিখন বানকেটিত শৰাই ঢকাৰে ঢাকি তিনিফাক জলপান সজাই থোৱা আছে, মই আৰু ছোৱালী এফালে কাৱৈ ফালে গৃহস্থ কৰিছে। কৃষ্ণনাম সুঁৱৰি শৰাই ঢকা উলিয়াই দেখোঁ, এটা ডাঙৰ বানবাটিত এবাটি গুৰুণৰ জলপান, এটা সৰু বানবাটিত এবাটি ঘন লৈ দেখিলোঁ, এটা সৰু
ফুল বাতিত অলপ গুড় জলপানৰ বাতি কেইটাৰ আগত এটা ফুল বাতৰ কটা কটা তামোল বাহিৰৰ পৰা সোমাই গৈ কোনোতে এন্ধাৰ এন্ধাৰ লাগিছিল যদি সিমান এন্ধাৰ নহয় ঢাকনিকাই দি অহা ঢাকনিকা আমাৰ আজিকালি ভেণ্টিলেটাৰ থাকে য'ত চাহটো বন্ধ কৰিব পাৰি সেইটো ঢাকনিকা ওপৰৰ ফালে থাকে তাৰ পৰা বাহিৰৰ পৰা পোহৰ আহে যোৰহাটৰ পানী চাংখন এলান ঢুকলীয়া মাটিৰ কলহ কেইবাটাও গাঁও বনীয়া দেখা গৈছে ইমানখিনি কথা কৈ নাযাওঁ মুঠতে অতি মনোৰম বৰ্ণনা আছে মই সামৰি ফালে মাজুলী অসমীয়া উপন্যাসৰ আটাইবোৰ ধৰণৰ ভিতৰত এটা হ'ল লোক ঔষধ লোক চিকিৎসা ৰঙাই বেজৰ আলমত এই লোক চিকিৎসাৰ কথা নানান ঠাইত আছে কেনেকৈ খৰিকা জাৰি দিয়ে পানী জাৰি দিয়ে সেই পানী জাৰি দি কি কি ঔষধ মানুহে আহে আনে সন্তান জন্মৰ কাৰণে কেনেকৈ আনে নৰিয়া ভাল নহ'লে কেনেকৈ আনে মৃত্যু সোনকালে হ'বলৈ ৰক্ষা পাবলৈ কেনেকুৱা আনে ইত্যাদি ৰঙাই বেজে কেনেকৈ ৰঙা ৰাঙলী কুকুৰা মাৰি ডাঙৰীয়াৰ মঙল চাই ইত্যাদি ইত্যাদি আছে কি কি জানে সেইবিলাক কথা আছে মই মানুহখন ক'বলৈ বিচাৰিছোঁ এই অকণমান কথা ৰঙাই বেজৰ যিটো ঔষধ ছটিওৱা চাং সেই চাঙৰ চুঙাবোৰ ক'লা ক'লা ৰঙাই জুহালৰ কাষত সেই চুঙা চুঙাই প্ৰতি গছৰ গুটি শিপা বাকলি ক'লা নিমখ জহাৰ বাঁহ তেল ডিম ভালুকৰ মুখ বৌচেনা মিচিমি দেতা কটকি চুঙাবোৰ ক'লা ক'লা তেনেই ধোঁৱাগৰীয়া কিন্তু ৰঙাই হাতীৰে ধৰিব পাৰে কোনটো কি আছে গোটেই ঘৰখনৰ নৰগছ কোহনি টাউনতি ইত্যাদি ইত্যাদি ঘৰৰ পিৰালিৰ পৰা বাৰীৰ ঢাবলৈকে ঔষধৰ গছ জুহালি পানীৰ চাঙত কি আছে কাছৰ মূৰ ৰৌ মাছৰ পিঠ কেটেলাকৰ ৰুখুৰু ভূঁইৰ মূৰ উতনোৱাৰ ঠেং ধৰা কাউৰীৰ আগমঙ হাতীৰ বেমেজু বেলি পকাৰ আলু মিচিমিৰ গৰ্বী ভাগে ভাগে কুকুৰাই আঁৰি থোৱা থাকে হাতীৰে যাতে পায় ৰঙাই বেজে শিপা দুদিনমান বুটলি আনি পতাত থেতেলা কৰে শনিবাৰে মঙলবাৰে দৰৱ দিয়ে আনবাৰে দৰৱ নেফাকে এনেকুৱা এখন সমাজ আমি কোনখন কিতাপত পঢ়িবলৈ পাম ক'ত এনেকুৱা আমাৰ তত্ত্বপুথি আছে য'ত অসমীয়া লোক ঔষধ লোক চিকিৎসাৰ বিষয়ে আমি পঢ়িবলৈ পাম গতিকে এই উপন্যাসখনে আমাক কিমান বস্তু দিছে উপন্যাসখনৰ শেষ প্ৰথমৰ ফালত অৱশ্যে উপন্যাসৰ সৌন্দৰ্য বেছি পিছৰ ফাললৈ এইখন উপন্যাসতকৈ পৰিৱৰ্তিত সংস্কৃতিৰ ইতিহাসত পৰিণত হৈছে উপন্যাসিকে নিজৰ মনৰ কথা কাহিনীৰ শেষত এনেকৈ কৈছে তহঁত নগৰীয়া মানুহবোৰ কাঠফুলা গজালি বান্ধি ফুটি আচম্বিত লোৱা নাই গাঁৱৰ বগোৱা বাই আহি নগৰীয়া তহঁতৰ ল'ৰালৰিবোৰ আকাশৰ পৰা নামি আহি গন্ধৰ্ব কিন্নৰৰ সন্তান নহয় তই সিহঁতক কিন্তু সেই শিক্ষা দিছ গাঁৱৰ বোগাত লুটুৰি কুটুৰি গৈ আহি সেই বোকাক ঘীণ কৰিবলৈ শিকাইছ তহঁতৰ এই নতুন নগৰীয়া সমাজখন ঈৰ্ষা সন্দেহ আৰু কীৰ্তিমালীৰ চিকমুকনিৰ কথা তহঁতৰ পাপা মামা দাদী মামী আগল আন্তিবোৰ পাতলীয়া বেলুনৰ দৰে কেতিয়াও দেখিব নালাগে আমাৰ মোমাই দদাই পেহা পেহী কাৱৈ আমৈবোৰে শিপা শকত সতকাই উঘালি নপৰে অসমীয়া সমাজৰ বহুতো কালিতে হেৰাই গ'ল আগৰ সোণসেৰীয়া সংস্কৃতি জিলিকনি আজি আৰু নাই সমাজৰ নীতি মানি পুৰণিয়ে নতুনক বাদ এৰিলে সেই নতুন ধুনীয়া অসমীয়া সমাজৰ বাবে কিমান গ্ৰহণযোগ্য সেই কথাকে যেন এটা উত্তৰহীন প্ৰশ্নৰ দৰে এই থৈ দিছে লীলা গগৈ নৈ গৈ যায় উপন্যাস এইখন সুন্দৰ উপন্যাস আপোনালোকক আভাস দিলোঁ যিটো আপোনালোকে মোৰ পৰা টকা পালে সেইটো আপোনালোকক পঢ়িবলৈ বাট দেখুৱাই দিয়া এটা সামান্য প্ৰয়াস সেইটো আলমতে আপোনালোকে যিসকলে পঢ়া নাই এই উপন্যাসখন পঢ়িলে অসমীয়া সাহিত্য কিমান চহকী সেই কথাৰো ইংগিত পাব অসমীয়া সাহিত্যৰ লোক সংস্কৃতি কেনেকৈ আছে সেই কথাৰো ইংগিত পাব আৰু মই আশা কৰোঁ কোনোবা সুদক্ষ ট্ৰেঞ্চলেটৰৰ হাতত যেন এইখন উপন্যাস ইংৰাজীলৈ অনুবাদ কৰা হয় তেওঁ সঁচাকৈয়ে অতি সুদক্ষ হ'ব লাগিব যাতে বিকৃত নকৰে সেই প্ৰচেষ্টা আপোনালোকে হাতত লওক ধন্যবাদ মোৰ কথাখিনি সংযোগ